গোৱালপাৰা জিলাত অহা পাঁচ আৰু ছয় ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব গুণোৎসৱ আৰু এয়া পঞ্চমবাৰৰ কাৰণে গুণোৎসৱ অনুষ্ঠিত হ'ব জিলাখনত আৰু এই গুণোৎসৱৰ উদ্দেশ্য হৈছে আচলতে শিক্ষাৰ মানদণ্ড উন্নত কৰা আৰু বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নত কৰা আৰু এই পঞ্চমবাৰৰ কাৰণে যিহেতু গুণোৎসৱ আৰম্ভ হ'ব তাক লৈ ইতিমধ্যে বিদ্যালয়সমূহত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে কিন্তু মই এক বিপৰীত দৃশ্য দেখুৱাবৰ কাৰণে মই এতিয়া আহি উপস্থিত হৈছোঁ গোৱালপাৰা জিলাৰ মাটিয়া শিক্ষাখণ্ডৰ অন্তৰ্গত ডাইৰং কঁঠালগুৰি প্ৰাথমিক বিদ্যালয়ত আৰু এই বিদ্যালয়খনৰ বিদ্যালয়খন হৈছে ডাইৰং অঞ্চলত আছে আৰু এই বিদ্যালয়খনত পঁয়ত্ৰিছগৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে এগৰাকী মাত্ৰ শিক্ষকে পাঠদান কৰি আছে আৰু এই যি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু শ্ৰেণীকোঠাৰ অভাৱত এটা শ্ৰেণীকোঠাতে দুটাকৈ শ্ৰেণীৰ পাঠদান কৰিব লগা হৈছে যাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে পঞ্চম বাৰৰ কাৰণে গুণোৎসৱ অনুষ্ঠিত হৈছে ৰাজ্যখনত কিন্তু এতিয়ালৈকে চৰকাৰে বা শিক্ষা বিভাগে যিধৰণে আন্তঃগাঁথনি উন্নত কৰাৰ কথা কৈ আহিছিলে যি শিক্ষাৰ মানদণ্ড উন্নত কৰাৰ লগতে আন্তঃগাঁথনি উন্নত কৰাৰ কথা কৈ আহিছিলে কিন্তু এইখন বিদ্যালয়ত আৰম্ভণিৰে পৰা এতিয়ালৈকে কিন্তু যি আন্তঃগাঁথনি থাকিব লাগিছিলে বা পৰ্যাপ্ত পৰিমাণে শ্ৰেণীকথা হ'ব লাগিছিলে এইসমূহ শ্ৰেণীকথা কিন্তু ইয়াতে নহ'লে ফলত এটা শ্ৰেণীকোঠাতে দুটাকৈ শ্ৰেণীৰ পাঠদান কৰিবলগা হৈছে তাকো এগৰাকী শিক্ষকে যাৰ ফলত যথেষ্ট আহুকালৰ সন্মুখীন হৈছে শিক্ষকগৰাকী আৰু অভিভাৱকসকলেও আচলতে চিন্ত হৈ পৰিছে কি ধৰণে ছাত্ৰ ছাত্ৰীসকলে এজন শিক্ষকৰ দ্বাৰা প্ৰকৃত যি পাঠদান ছাত্ৰ ছাত্ৰীসকলে যি লাভ কৰিব লাগে সেয়া আচলতে কি ধৰণে লাভ কৰিব তাকলৈও কিন্তু চিন্তিত হৈ পৰা দেখিবলৈ পাইছে অভিভাৱকসকলে নিজৰ সন্তানটিক এগৰাকী ভাল ব্যক্তি হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত এখন বিদ্যালয়ত পঢ়া শুনা কৰাৰ ক্ষেত্ৰত অভিভাৱকে আচলতে যথেষ্ট সচেতন হয় আৰু নিজৰ সন্তানটি যাতে ভাল শিক্ষা লাভ কৰিব পাৰে সেয়া ব্যক্তিগত শিক্ষানুষ্ঠানেই হওক বা চৰকাৰী শিক্ষানুষ্ঠানেই হওক সেইটো তেখেতসকলে বিচাৰে কিন্তু এই গুণোৎসৱ অনুষ্ঠিত হৈ অহাৰ পিছতো পঞ্চমবাৰৰ কাৰণে যিহেতু গুণোৎসৱ অনুষ্ঠিত হৈ আহিছে ইয়াৰ পিছতো আচলতে এই বিদ্যালয়সমূহৰ যি ধৰণৰ আন্তঃগাঁথনি হ'ব লাগিছিলে সেই আন্তঃগাঁথনি কিন্তু নহ'লে যাৰ ফলত এনেধৰণে আহুকালৰ সৃষ্টি হৈছে গতিকে বিদ্যালয়ত পরিচালনা সমিতির সভাপতিগী আমার হতে আছে তখন জানে চেষ্টা করম কি কব কেন ধরনের অসুবিধার সম্মুখীন হয়েছে আপনার বিদ্যালয় নমস্কার পুরপ্রথমে আমার কবলে গলে উনিশশো চল্লিশ পৰা স্থাপিত হওয়ার পৰাই যোৱা এ দুটা শিক্ষক আছিলে শিক্ষক যাবার এজনে রিটায়ার হল এটা এটাই শিক্ষক মাত্র শ্ৰেণী ঠাইটা ছয়টা শ্ৰেণীত এটা শিক্ষকে শিক্ষা দান কৰি আছে বৰ্তমানলৈকে আমাৰ বহুত সন্মুখীন হৈ আছে এইটোৰ কাৰণে আৰু আমাৰ স্কুলখনৰ দেৱল হওক বা কুকুঠাই হওক জৰাজীৰ্ণৰ অৱস্থাত বহুত প্ৰব্লেম হৈ আছে বৰ্তমান আৰু আহি থকা দিনটোত এই ধুমুহাৰ সৃষ্টি হ'লে আৰু বিপদজনক ভাঙিব পাৰে বা গেটখন দেখিছোঁ সেইটো সেইটো গেটটো আমাৰ এই দায় কঠলগুৰি ৰাইজৰ পৰা নিৰ্মাণ কৰা হৈছে গেটখন আৰু স্কুলৰ অৱস্থাটো এনে ৰং দিয়াৰ কাৰণে অলপ ভাল দেখা পাইছে কিন্তু ভিতৰৰ অৱস্থা ৱালবিলাক ফাট মানে ফাটিছে যদি এতিয়ালৈকে যদি দুমুহা আহে কিন্তু মানে বিৰাট ৰিক্সৰ হৈ আছে স্কুলখন আৰু যোৱা এইবছৰৰ পৰা এটা শিক্ষকে ক্লাছ কৰি আছে ইয়াতে মানে অসুবিধা হৈছে বিদ্যালয়সমূহ আন্তঃগাঁথনি কৰিব লাগে বুলি কোৱা হৈছে বা আন্তঃগাঁথনি হ'ব লাগে উন্নত হ'ব লাগে শিক্ষাৰ মানদণ্ড উন্নত হ'ব লাগে কিন্তু এনেকুৱা ধৰণৰ ছটাকৈ শ্ৰেণী চাৰিটাকৈ শ্ৰেণীৰ কথাত ক্লাছ কৰিব লগা হৈছে পাঠদান কৰিব লগা হৈছে তাৰ উপৰিঞ্চি এগৰাকী শিক্ষক ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পৰা উপকৃত হ'ব কি ভাল নাই মই সেইটো নাভাবো কাৰণ যদি ছয়টা শ্ৰেণীত যদি এটা শিক্ষক তেতিয়া ছাত্ৰ ছাত্ৰী কেনেকৈ উপকৃত অসম্ভৱ কথা ত' গতিকে ভাবোঁ চৰকাৰে চাব লাগে কিছু মানে কোন স্কুলত কোন বিদ্যালয়ত মানে শিক্ষক কেইজন আছে সেই চাব লাগে কাৰণ যোৱাবাৰ গ্ৰেড পাইছিল এ প্লাছ পাইছিল গুণোৎসৱত তথাপিও যিমানখিনি এই স্কুলত আমাৰ মানদণ্ড উন্নত সুবিধা হ'ব লাগিছিল সেইখিনি সুবিধা হোৱা নাই এতিয়ালৈকে যোৱা গুণোৎসৱত এ প্লাছ কেটেগৰীত এই বিদ্যালয়খন লাভ কৰিছিলে কিন্তু এ প্লাছ পোৱাৰ পিছতো এই বিদ্যালয়খনত আন্তঃগাঁথনিৰ কাৰণে যি ধৰণে ব্যৱস্থা চৰকাৰে কৰিব লাগিছিলে বা শিক্ষা বিভাগে কৰিব লাগিছিলে সেই ব্যৱস্থা কিন্তু শিক্ষা বিভাগে নকৰিলে যাৰ ফলত এইবাৰ এগৰাকী শিক্ষকৰ দ্বাৰা এই স্কুলখন চলিছে এই বিদ্যালয়খন চলিছে যথেষ্ট চিন্তিত হৈ পৰিছে অভিভাৱক তথা স্থানীয় ৰাইজসকল